News 18 Network or Mega Opinion Polot, BJP Rotihakik Bijoy Hong Babona, Homikamote, BJP Mitrozote, Love Kuribo Sarika, Garokana Hon, BJP Babo Tiniko Ponsaskon, Aru Mitro Dol Homohe Babo Ekostikona Hon, Congress Netrita in India Alliance at Tiraki Konahon, Love Kurad, Hong Babona. Network 18 or Opinion Polot, Ohomot Ebar Congress, Kunno Huar Ingit, BJP Mitrozote, Joyla Kuriba, Barokona Honot. Opinion poll mate biruddhi dole love koribo matro dukhon ahon Lokosabha nirbachonor purbe Modi sarkaror upohar protiliter petrol diesel 2 taka koi rakh Guwahati protiliter petrolor dam 96 taka aru dieselor dam 88.38 taka aji maznikhar pora karjokori hobo notun nirik পশ্চিমবঙ্গৰ মুখ্যমন্ত্রী মমতা বেনাৰ্জী আঘাতপ্ৰাপ্ত ঘৰৰ সোহৰতে খোজকাঢ়ি থকা অৱস্থাত পৰি গুৰুতৰভাৱে আহত হয় মমতা বেনাৰ্জী মূৰত সারিটা কৈ সিলাই লৈ নিখাই চিকিৎসালয়ৰ পৰা বাহগৃহলৈ গল পশ্চিমবঙ্গৰ মুখ্যমন্ত্রী গৰাকী ধুবুৰী লোকসভা সমষ্টিৰ বাগমাৰা সৰত ৰণাঙ্গনত পৰিণত নিৰ্বাচনী প্ৰচাৰ অভিযান কংগ্ৰেছ আৰু এআইডিএফ কৰ্মীৰ মাজত হতাহতি নিৰ্বাচনী প্ৰচাৰৰ মাজতে দুয়োটা দলৰ কৰ্মীৰ মাজত সংঘাতৰ সূত্ৰপাত আৰক্ষীৰ উপস্থিতিত পৰিস্থিতি নিয়ন্ত্ৰণ আজি ডিব্ৰুগড়ৰ প্ৰাৰ্থী ঘোষণা কৰিব অসম জাতীয় পৰিষদে লুৰিণজ্যোতি গগৈ হ'ব ডিব্ৰুগড়ৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী কংগ্ৰেছে লক্ষীমপুৰৰ প্ৰাৰ্থী নাম ঘোষণা কৰাৰ সম্ভাৱনা ৰাণী নৰ অথবা উদয় শংকৰ হাজৰিকা হ'ব পাৰে লক্ষীমপুৰৰ প্ৰাৰ্থী